ছাত্ৰ-ছাত্ৰীসকল, মই বৰ্ষা ভাগৱতী। আজি আমি বিজ্ঞান বিষয়ৰ অন্তৰ্গত অধ্যায় 2 এচিড, ক্ষাৰক আৰু লৱণ সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছোঁ। ইতিমধ্যে তোমালোকে নিশ্চয় গম পাইছাই চাগৈ যে আমাৰ খাদ্যৰ যিমানবোৰ টেঙা বা তিতা সোৱাদযুক্ত পদাৰ্থ থাকে, এই সোৱাদবোৰ কেৱল এচিড আৰু ক্ষাৰকৰ বাবেই হয়। যেনেকৈ ধৰা আমি নেমু টেঙা যদি খাওঁ তেতিয়াহ'লে আমি টেঙা অনুভৱ কৰোঁ। এইটো এবিধ এচিডৰ বাবে হয়। বা ঠিক তেনেদৰে আমি বেকিং সোডা খালে অকণমান তিতা সোৱাদযুক্ত অনুভৱ কৰিম বা তিতা সোৱাদ পাম, সেইটো এবিধ ক্ষাৰকৰ কাৰণে হয়। এচিডবোৰৰ সোৱাদ সদায় টেঙা আৰু লিটমাছ নামৰ এবিধ কাগজ থাকে, সেই নীলা ৰঙৰ যি লিটমাছ কাগজ থাকে সেইটো ৰঙালৈকে সলনি কৰি দিব পাৰে। ঠিক তেনেদৰে ক্ষাৰকবোৰৰ সোৱাদ হৈছে তিতা আৰু এই ক্ষাৰকবোৰে ৰঙা লিটমাছক নীলা কৰি দিব পাৰে। লিটমাছ কি এতিয়া? লিটমাছ হৈছে এবিধ প্ৰাকৃতিক সূচক। যেনেকৈ ধৰা আমাৰ হালধি যদি কাপোৰত লাগে আমাৰ হালধীয়া ৰং এটা হৈ যায় আৰু তাৰ ওপৰত যেতিয়া আমি চাবোন লগাই দিওঁ তেতিয়াহ'লে সেই হালধীয়া ৰংটো ৰঙচুৱা বা মুগা ৰঙৰ নিচিনা হৈ যায়, কাৰণ চাবোন হৈছে এবিধ ক্ষাৰক আৰু হালধি হৈছে এবিধ প্ৰাকৃতিক সূচক। গতিকে আমাৰ চাবোনত যিমানখিনি ক্ষাৰ আছে সেইটো সূচাবলৈ বা সেইটো জনাবলৈ তাৰ ৰঙৰ সলনি হৈ যায় বা পৰিৱৰ্তন হৈ যায়। ঠিক তেনেদৰে আমাৰ কিছুমান প্ৰাকৃতিক যিমানবোৰ সূচক আছে সেই সূচকসমূহৰ সলনিও সাংশ্লেষিক বা কৃত্ৰিম সূচকো আমি এই এচিড বা ক্ষাৰক পদাৰ্থসমূহ চিনাক্তকৰণ কৰিবলৈ ব্যৱহাৰ কৰিব পাৰোঁ। কেইটামান উদাহৰণ দিছোঁ। কৃত্ৰিম সূচক হ'ল মিথাইল অৰেঞ্জ, ফিনফথেলিন। ইয়াৰ বাহিৰেও অন্যান্য বহুত এনেকুৱা ধৰণৰ কৃত্ৰিম সূচক আছে যিবোৰ আমি পৰীক্ষাগাৰত ব্যৱহাৰ কৰিব পাৰোঁ। আকৌ লিটমাছ দ্ৰৱটো আমি থেল'ফাইটা নামৰ বৰ্গৰ অন্তৰ্ভুক্ত লাইকেন নামৰ উদ্ভিদৰ পৰা নিষ্কাশন কৰি উলিওৱা এবিধ ৰঞ্জক। নিশ্চয় তোমালোকৰ থেল'ফাইটা মনত আছে, তোমালোকে নৱম শ্ৰেণীত এই বিষয়ে পঢ়িবলৈ পাইছিলা। প্ৰাণী আৰু উদ্ভিদৰ যি বৰ্গ আছিলে, শ্ৰেণী বিভাজন কৰা আছিলে, তাতে থেল'ফাইটা আছিলে। আৰু লাইকেন মানে হৈছে আমাৰ যি শেলাই আছে, শেলাই আৰু ভেঁকুৰ লগ লাগি যি আমাৰ সহজীৱী প্ৰাণী গঠন কৰে বা সৃষ্টি হয়, তাকে আমি লাইকেন বুলি ক'ব পাৰোঁ। লিটমাছৰ দ্ৰৱটো প্ৰথম অৱস্থাত বেঙুনীয়া ৰঙৰ হয়। ইয়াৰ উপৰিও কেইটামান আৰু আমাৰ প্ৰাকৃতিক সূচক হ'ল ৰঙা বন্ধাকবিৰ পাত, হালধি, কিছুমান ফুল যেনে হাইড্ৰেঞ্জিয়া, পিটুনিয়া আৰু জিৰেনিয়াম। যিহেতু এই সকলোবিধ পদাৰ্থই এচিড আৰু ক্ষাৰৰ উপস্থিতি সূচনা কৰিব পাৰে, সেয়েহে এই পদাৰ্থবোৰক এচিড ক্ষাৰক সূচক বা কেৱল সূচক বুলিও আমি ক'ব পাৰোঁ। ঠিক তেনেদৰে এনে কিছুমান পদাৰ্থ আছে যিবোৰৰ আমাৰ যিমানখিনি এচিড বা ক্ষাৰক আছে সেইখিনি উপস্থিতিটো গোন্ধৰ দ্বাৰা আমাক জনাই দিব পাৰে। মানে সেই পদাৰ্থবোৰ যদি এচিড আৰু ক্ষাৰৰ লগত মিহলি কৰি দিয়া হয় তেতিয়াহ'লে এক বিশেষ গোন্ধৰ সৃষ্টি হয়। তেনেকুৱা ধৰণৰ সূচকসমূহক আমি ঘ্ৰাণেন্দ্ৰীয় সূচক বা ঘ্ৰাণেন্দ্ৰিক সূচক বুলি ক'ব পাৰোঁ। যেনে ধৰা ভেনিলা, পিঁয়াজ, লং ইত্যাদি। এতিয়া চাওঁ আহা এচিড আৰু ক্ষাৰকে ধাতুৰ সৈতে কেনেধৰণে বিক্ৰিয়া কৰে। ইয়াৰ বাবে আমি এটা পৰীক্ষা কৰি চাব পাৰোঁ। যদি আমি ষ্টেণ্ড এডালত গ্লাছৰ টেষ্ট টিউব এটা লগাই দিওঁ আৰু সেই টেষ্ট টিউবটোৰ ভিতৰত লঘু ছালফিউৰিক এচিড দিওঁ আৰু জিংকৰ কিছু টুকুৰা দি দিওঁ আৰু তাৰ মুখখন বন্ধ কৰি দিওঁ যাতে তাৰ পৰা কোনো গেছ বা কোনো পদাৰ্থ নিৰ্গত হ'ব নোৱাৰে, আৰু এটা সৰু ফুটা কৰি তাৰ পৰা এডাল নিৰ্গম নলী বা পাইপ এডাল দি তাত সেই পাইপডাল এটা মূৰ টেষ্ট টিউবত থাকিব আৰু অন্য এটা মূৰ এটা খোলা বাচনত থৈ দিয়া হ'ল, যোনটো বাচনত কিছুমান চাবোনৰ দ্ৰৱ থাকিব। যেতিয়া লঘু ছালফিউৰিক এচিড আৰু জিংকৰ টুকুৰাবোৰৰ মাজত বিক্ৰিয়া সংঘটিত হ'ব তেতিয়া কিছুমান গেছৰ বুদবুদনি হোৱা আমি তাত দেখিবলৈ পাম, আৰু সেই গেছটো পাইপৰ সহায়ত বা নিৰ্গম নলীৰ সহায়ত অতি সহজে চাবোনৰ দ্ৰৱৰ ভিতৰলৈকে আহি যাব আৰু তাৰ পৰা বুদবুদ হৈ পেলাই বাহিৰলৈ ওলাই আহিব,
যদি এই যিমানবোৰ চাবোনৰ বুটবুট হয় তাত ইতিমধ্যে আমাৰ হাইড্ৰজেন সালফিউৰিক এচিড লঘু সালফিউৰিক এচিড আৰু জিংকৰ টুকুৰাৰ মাজত বিক্ৰিয়া হৈ সৃষ্টি হোৱা গেছটো আছে সেই গেছটো আৰু চাবোনৰ দ্ৰৱ গোটেইখিনি একেলগে লগ লাগি এটা ডাঙৰ বুটবুট কিছুমানৰ সৃষ্টি হ'ব সেইবোৰৰ ওচৰত যদি আমি মম এডাল জ্বলন্ত মম এডাল লৈ যাওঁ তেতিয়াহ'লে অতি সহজে সি ফটফট কিছুমান শব্দ কৰি জ্বলি উঠিব ইয়াৰ এই ফটফট শব্দটোৱে আমাক জনায় যে যি গেছ আমাৰ লঘু সালফিউৰিক এচিড আৰু জিংকৰ টুকুৰাৰ মাজত বিক্ৰিয়া হৈ উৎপন্ন হৈছে সেয়া হৈছে হাইড্ৰজেন গেছ আকৌ এচিডৰ যি অৱশিষ্ট অংশ থাকি গৈছে সি ধাতুটোৰ লগত লগ হৈ এবিধ অন্য যৌগ গঠন কৰিছে যাক আমি লৱণ বুলি ক'ব পাৰোঁ গতিকে এইটো পৰীক্ষাৰ পৰা আমি ক'ব পাৰোঁ যে এচিডৰ সৈতে ধাতুৰ যি বিক্ৰিয়া সংঘটিত হয় সেই বিক্ৰিয়াত লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন হ'ব পাৰে তেনেদৰে আমি যদি এবিধ ক্ষাৰক লওঁ ধৰা হ'ল আমি সোডিয়াম হাইড্ৰক্সাইড লৈছোঁ 2 মিলিলিটাৰ আমি সোডিয়াম হাইড্ৰক্সাইড লৈছোঁ তাত জিংকৰ কিছু টুকুৰা দিয়া হৈছে জিংক ধাতুটোৰ যদি সোডিয়াম হাইড্ৰক্সাইড আৰু জিংক ধাতুৰ মাজত আমি বিক্ৰিয়াটো সংঘটিত হ'বলৈ দিওঁ তেতিয়া হ'লেও আমি সোডিয়াম জিংকেট নামৰ এবিধ যৌগ পাম আৰু তাৰ লগতে হাইড্ৰজেন গেছ উৎপন্ন হ'ব গতিকে আমি এই দুটা পৰীক্ষাৰ পৰা গম পালোঁ যে এচিড বা ক্ষাৰক যিয়েই নহওক ধাতুৰ লগত যেতিয়া সিহঁতে বিক্ৰিয়া সংঘটিত কৰে তেতিয়া হাইড্ৰজেন গেছ উৎপন্ন হয় যদিও সকলো ধাতুতে হাইড্ৰজেন গেছ উৎপন্ন হোৱাটো সম্ভৱপৰ নহয় এইবাৰ চাওঁ আহা ধাতৱ কাৰ্বনেট আৰু ধাতৱ হাইড্ৰজেন কাৰ্বনেটে এচিডৰ সৈতে কিদৰে বিক্ৰিয়া সংঘটিত কৰে ইয়াৰ বাবে আমি এটা পৰীক্ষা কৰিব পাৰোঁ ধৰা হ'ল আমি দুটা পৰীক্ষা নল বা টেষ্ট টিউব লৈছোঁ আৰু সিহঁত দুটা A আৰু B হিচাপে চিহ্নিত কৰি লৈছোঁ পৰীক্ষা নল Aত 0.5 গ্ৰাম মান সোডিয়াম কাৰ্বনেট আৰু পৰীক্ষা নল Bত 0.5 গ্ৰাম মান সোডিয়াম হাইড্ৰজেন কাৰ্বনেট লৈ লৈছোঁ তাৰ পাছত দুয়োটা পৰীক্ষা নলতে 2 মিলিলিটাৰ মানকৈ লঘু হাইড্ৰক্লৰিক এচিড যোগ কৰিছোঁ ইয়াৰ পাছত যেতিয়া আমি লঘু হাইড্ৰক্লৰিক এচিড দুয়োটা পৰীক্ষা নলতে বেলেগ বেলেগকৈ যোগ কৰিম তেতিয়াহ'লে দুটা ভিন্ন ভিন্ন ৰাসায়নিক বিক্ৰিয়া সংঘটিত হোৱাটো আমি গম পাম আৰু তাৰ যি উৎপন্ন হোৱা পদাৰ্থ হ'ব সেই পদাৰ্থসমূহ বেলেগ বেলেগ হ'ব এতিয়া মই তোমালোকক বিক্ৰিয়া দুটা কৈছোঁ কি উৎপন্ন হ'ব পৰীক্ষা নল A য'ত আমি সোডিয়াম কাৰ্বনেটৰ লগত লঘু হাইড্ৰক্লৰিক এচিড লগাই দিছিলোঁ তাতে আমাৰ ৰাসায়নিক বিক্ৰিয়াটো এনেদৰে সংঘটিত হ'ব সোডিয়াম কাৰ্বনেটক আমি Na2CO3 বুলি ক'ব পাৰোঁ আৰু লঘু হাইড্ৰক্লৰিক এচিডক আমি HCl বুলি ক'ব পাৰোঁ Na2CO3 যোগ 2HCl তেতিয়াহ'লে আমাক কি পদাৰ্থ দিব 2NaCl মানে নিমখ যোগ H2O মানে পানী যোগ CO2 কাৰ্বন ডাই অক্সাইড ঠিক তেনেদৰে পৰীক্ষা নল B য'ত আমি সোডিয়াম হাইড্ৰজেন কাৰ্বন লৈছিলোঁ যাক আমি NaHCO3 হিচাপে চিহ্নিত কৰিব পাৰোঁ তাত যেতিয়া আমি লঘু হাইড্ৰক্লৰিক এচিড দিওঁ মানে NaHCO3 যোগ HCl তেতিয়াহ'লে আমি পাম NaCl মানে আকৌ নিমখ যোগ H2O পানী যোগ CO2 কাৰ্বন ডাই অক্সাইড এই দুটা বিক্ৰিয়াত যি কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হয় সেই কাৰ্বন ডাই অক্সাইড গেছক যদি আমি চূণৰ পানীৰ মাজেৰে পঠিয়াই দিওঁ তেতিয়াহ'লেও আৰু এটা ৰাসায়নিক বিক্ৰিয়া সংঘটিত হ'ব পাৰে চূণৰ পানীক আমি লিখিব পাৰোঁ CaOH2 যোগ কাৰ্বন ডাই অক্সাইড CO2 তেতিয়াহ'লে আমি পাম CaCO3 যোগ H2O CaCO3 মানে হ'ল কেলছিয়াম কাৰ্বনেট চূণশিল চক আৰু মাৰ্বল এই গোটেইবোৰ হ'ল কেলছিয়াম কাৰ্বনেটৰ বিভিন্ন ৰূপ গতিকে আমি গম পালোঁ যে সকলোবোৰ ধাতৱ কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেট এচিডৰে সৈতে বিক্ৰিয়া কৰি অনুৰূপ লৱণ কাৰ্বন ডাই অক্সাইড আৰু পানীহে উৎপন্ন কৰে গতিকে এই বিক্ৰিয়াটোক আমি অতি সহজভাৱে এনেদৰে লিখিব পাৰোঁ
যে ধাতৱ কাৰ্বনেট বা ধাতৱ হাইড্ৰজেন কাৰ্বনেট যোগ যিকোনো এবিধ এচিড তেতিয়াহ'লে আমি পাম লৱণ যোগ কাৰ্বন ডাই অক্সাইড যোগ পানী আৰু এনেদৰে ধাতৱ কাৰ্বনেট আৰু ধাতৱ হাইড্ৰজেন কাৰ্বনেটে এচিডৰ সৈতে বিক্ৰিয়া সংঘটিত কৰিব পাৰে। এইবাৰ চাওঁ আহা এচিড আৰু ক্ষাৰকে পৰস্পৰৰ সৈতে কিদৰে বিক্ৰিয়া কৰে। ইতিমধ্যে আমি বেলেগ বেলেগৰ লগত কেনেদৰে এচিড আৰু ক্ষাৰকে বিক্ৰিয়া সংঘটিত কৰে বা কি উৎপন্ন হয় সেইটো গম পালোঁ। কিন্তু এইবাৰ যদি আমি এচিড আৰু ক্ষাৰক দুটাক একেলগে মিহলি কৰি দিওঁ তেতিয়াহ'লেনো কি উৎপন্ন হ'ব? এচিড আৰু ক্ষাৰকে পৰস্পৰৰ সৈতে কেনেধৰণে বিক্ৰিয়া কৰে বা কি উৎপন্ন হয় এইটো জানিবৰ কাৰণে আমি এটা পৰীক্ষা কৰিব পাৰোঁ। আহাচোন চাওঁ পৰীক্ষাটো। ধৰা হ'ল আমি এটা পৰীক্ষা নলত 2 ml মান লঘু NaOH মানে ছ'ডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱ যোগ কৰিলোঁ আৰু তাত কেইটোপালমান ফিনপথেলিন যিটো আমাৰ এবিধ কৃত্ৰিম সূচক হয় সেই দ্ৰৱ অকণমান দি দিলোঁ। লগে লগে যি দ্ৰৱ এই দুটা মিহলি হ'ব, মিহলি হৈ সেই দ্ৰৱটোৰ ৰং ডাঠ গুলপীয়া বা আমাৰ বেগুনীয়া ৰঙলৈকে সলনি হৈ যাব। তাৰ পাছত সেই দ্ৰৱটোত যদি আমি কেইটোপালমান অলপ অলপকৈ লঘু হাইড্ৰক্লৰিক এচিডৰ দ্ৰৱ যোগ কৰি দিওঁ তেতিয়াহ'লে সেই গুলপীয়া ৰংটো লাহে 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 পাতল হৈ যাব আৰু এটা সময়ত এনেকুৱা হৈ যাব যে গোটেই দ্ৰৱটো বৰণহীন হৈ যাব, মানে কোনো ধৰণৰ ৰং তাত নাথাকিব। এই যি ৰং যিটো আমি গুলপীয়া ৰং প্ৰথমে পাইছিলোঁ সেইটো এচিড দিয়াৰ পাছত লগে লগে নোহোৱা হৈ গ'ল। কিন্তু এতিয়া এই বৰণহীন দ্ৰৱটোত আমি যদি আকৌ NaOH ছ'ডিয়াম হাইড্ৰক্সাইড দি দিওঁ তেতিয়াহ'লে আকৌ সেই বেঙুনীয়া ৰং বা ডাঠ গুলপীয়া ৰংটো কিন্তু পুনৰ সেই দ্ৰৱটোত আৱিৰ্ভাৱ হ'ব পাৰে। এই যি পৰীক্ষা, এই পৰীক্ষাৰ দ্বাৰা আমি কি গম পালোঁ যে এচিডে ক্ষাৰকৰ আৰু ক্ষাৰকে এচিডৰ প্ৰভাৱ নোহোৱা কৰিব পাৰে। গতিকে এচিড আৰু ক্ষাৰকক যদি পৰস্পৰে আমি বিক্ৰিয়া কৰিব দিওঁ তেতিয়াহ'লে দুয়োটাই দুয়োটাৰ গুণ নোহোৱা কৰি দিয়ে আৰু তাৰ সলনি লৱণ আৰু পানী উৎপন্ন কৰিব পাৰে। এচিড আৰু ক্ষাৰকৰ এনেধৰণৰ বিক্ৰিয়াক আমি প্ৰশমন বিক্ৰিয়া বুলি কওঁ। গতিকে বিক্ৰিয়াটো আমি এনেধৰণে সহজ ভাষাত লিখিব পাৰোঁ। এচিড যোগ ক্ষাৰক, কাৰ্চিন, লৱণ যোগ পানী। এটা উদাহৰণ দিলোঁ যোনটো আমি পৰীক্ষাটোত কৰিছিলোঁৱে, NaOH যোগ HCl, কাৰ্চিন, NaCl যোগ H2O। এনেধৰণে এচিড আৰু ক্ষাৰকে পৰস্পৰৰ মাজত বিক্ৰিয়া সংঘটিত কৰি লৱণ আৰু পানী উৎপন্ন কৰিব পাৰে। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে ইয়ালৈকে এই পাঠটোৰ যিমানখিনি বিক্ৰিয়া আছিল বা এচিড আৰু ক্ষাৰকৰ ধৰ্মসমূহ ভালদৰে বুজি পাইছা। ধন্যবাদ।